যেটা পথ আন জীবজন্তুতকৈ বেলেগ ক'ত ক'ত অকল চিন্তাত থাকে আমি চিন্তা কৰি চলো কাৰণে আমি মানুহ জীৱশ্ৰেষ্ঠ বুলি ভাবোঁ আৰু আমি নিজকে স্বীকৃতি দিওঁ কিন্তু সেই জীৱশ্ৰেষ্ঠই আমি এতিয়া কিবিলাক কাম কৰোঁ এই যে মা নামৰ এটা অনুষ্ঠানৰ আজি ইয়াত এনেকৈ আয়োজন কৰা হ'ল কিয় কৰিবলগীয়া হ'ল গোবিন্দ বৰদলৈয়ে 1991 চনৰ পৰা এই 2018 চনলৈকে ধাৰাবাহিকভাৱে যে এই অনুষ্ঠানটোৰ তেওঁ আয়োজন কৰিছে যোৱা 3 বছৰ ধৰি তেওঁ প্ৰত্যেক মাহে এই অনুষ্ঠানটো কৰিবলৈ তেওঁ চেষ্টা কৰিছে কিয় কৰিছে কাৰ বাবে কৰিছে আপোনালোকে যদি ভাবি চায় তেনেহ'লে দেখিব যে তেওঁ এটাই লক্ষ্য আৰু উদ্দেশ্য তেওঁ পৰলোক প্ৰাপ্তিৰ কথা মাতৃৰ প্ৰতি এটা গভীৰ শ্ৰদ্ধা জ্ঞাপন কৰা আৰু আনটো হৈছে আমাৰ মাতৃ সমাজক তেওঁ এটা বাৰ্তা দিব বিচাৰে উঠি অহা প্ৰজন্মটোৰ কাৰণে যে মাকবিলাক পৃথিৱীৰ সকলো মানুহতকৈ কিছু বেলেগ মাকৰ কাৰণেই আমি প্ৰত্যেকেই জন্মগ্ৰহণ কৰোঁ কিন্তু সেই মাককে আমি পৰৱৰ্তী সময়ত যিটো অৱস্থাৰ সন্মুখীন কৰাওঁ সেই অৱস্থাটো যাতে আমাৰ সমাজৰ পৰা লাহে লাহে নোহোৱা হওক হ্ৰাস পাওঁ সেইটোৱেই তেওঁ উদ্দেশ্য আপুনি মই ইয়াত থকা প্ৰত্যেকগৰাকী ব্যক্তি খুব শিক্ষিত উচ্চ শিক্ষিত ক'বলৈ বেয়া শুনিবলৈ বেয়া আপুনি চাব পশ্চিমীয়া যিবিলাক অপসংস্কৃতি আমাৰ দৃষ্টিত তেওঁলোকৰ সেইবিলাক সংস্কৃতি আমাৰ কাৰণে অপসংস্কৃতি কিন্তু সেইবিলাক এতিয়া আমাৰ সংস্কৃতি হৈছে যিবিলাক আমি গ্ৰহণ কৰিব লাগিছিলে সেইবিলাক আমি গ্ৰহণ নকৰিও এতিয়াও কৰিব পৰা নাই আৰু যিবিলাক আমি বৰ্জন কৰিব লাগিছিলে সেইবিলাক আমি বেছিকৈ আদৰি লৈছোঁ যাৰ কাৰণে আমাৰ মানুহৰ মাজত এতিয়া এটা সংঘাত হৈছে ক'ত সংঘাত হৈছে আপোনালোকে চাব ইয়াত থকা আপোনালোকৰ প্ৰত্যেকৰে এক আমি বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ চূড়ান্ত এই শিখৰত উপনীত হৈ পেলাই আমি নিজকে উত্তৰ আধুনিকতাবাদৰ মানুহ হিচাপে প্ৰতিষ্ঠা কৰিবলৈ চেষ্টা কৰিছোঁ আৰু আনফালে আমাৰ একাংশৰ মাজত চিন্তাৰ দৌৰটো এতিয়াও মধ্যযুগীয় ব্যৱস্থাতেই আছে মই কিয় কৈছোঁ জানেনে আপোনালোকে আপোনালোকৰ প্ৰত্যেকৰে হাতত মোবাইল আছে ইয়াত এই মোবাইলটো আধুনিক প্ৰযুক্তিবিদ্যাৰ অন্যতম এটা ফচল বিজ্ঞানে দিয়া অনন্য এটা উপহাৰ আপোনালোকৰ প্ৰত্যেকৰে হাতত আছে বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাই দিয়া এই মাধ্যমটো আমি আজি কিহত ব্যৱহাৰ কৰিছোঁ অন্ধবিশ্বাস বিয়পোৱা আজিৰ দিনটোত এইখন ফেচবুকে হওক হোৱাটছআপেই হওক আজি যি ছ'চিয়েল মিডিয়া সামাজিক মাধ্যম সেই ছ'চিয়েল মিডিয়াত মোবাইলৰ যোগেদি কি কি বিয়পিছে ডাইনি আৰু উপা ধৰাৰ খবৰ মাৰ্ক জুকাৰ বাৰ্গে যদি গম পালেহেঁতেন যে এনেকুৱাও হ'লহেঁতেন ফেচবুকৰ যোগেদি তেওঁ হয়তো ছুইচাইড কৰিলেহেঁতেন মই ভাবোঁ সোপা ধৰা নামৰ এটা বস্তুটো বিয়পিছে গ'ল ফেচবুকত মোবাইলে মোবাইলে এটা চিন্তাৰ স্তৰটো মধ্যযুগীয় আৰু আনটো এই একবিংশ শতিকাৰ বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ চূড়ান্ত শিখৰ গতিকে আপুনি ভাবক আমাৰ মানুহৰ মানসিকতাটো ক'ত ক'ত কেনেদৰে এটা সংঘাতৰ মাজত সোমাই আছে এই সংঘাতৰ মাজত থাকি আজিৰ মানুহ কেঁকুৰা চেপাত বন্দী হৈ ক'ৰ পৰা ক'লৈ গৈ আছে কোনেও নাজানে কিন্তু গৈ আছে গৈ আছে গৈ আছে ইয়াত থকা আপোনালোকেও নাজানে ময়ো নাজানো আমি কোনেও নাজানো আমি ক'ৰ পৰা ক'লৈ গৈ আছোঁ কিন্তু আমি গৈ আছোঁ গৈ আছোঁ গৈ আছোঁ ক'লৈ গৈ আছোঁ মই গোবিন্দ বৰদলৈ যিটো উদ্যোগ যিটো প্ৰয়াস কৰিছে মই আপোনালোকক কওঁ মই মুখ্য অতিথি হিচাপে আপোনালোকক ভাষণ দি পেলাই সেইটো কথা ক'ব বিচৰা নাই
মই আপোনালোকৰ মাজৰে এজন সাধাৰণ নাগৰিক হিচাপে মই এই কথাটো ক'ব বিচাৰোঁ। মই মনে প্ৰাণে বিশ্বাস কৰোঁ আমাৰ সমাজখন যেতিয়ালৈকে সমাজ হৈ থাকিব, আমাৰ পৃথিৱীখন যেতিয়ালৈকে পৃথিৱী হৈ থাকিব, এই গোবিন বৰদলৈ নিচিনা অন্তৰৰ মানুহবিলাক যেতিয়ালৈকে আমাৰ সমাজত জীয়াই থাকিব আৰু আমি যেতিয়ালৈকে জীয়াই ৰাখিব পাৰিম তেতিয়ালৈকে, যেতিয়া এই অন্তৰৰ মানুহবিলাক আমাৰ সমাজৰ পৰা এই পৃথিৱীখনৰ পৰা নোহোৱা হ'ব, তেতিয়া এইখন পৃথিৱী আৰু পৃথিৱী হৈ নাথাকে, এইখন সমাজ আৰু কেতিয়াও সমাজ হৈ নাথাকে। সমাজ হৈ থাকিবৰ কাৰণে, পৃথিৱীখন পৃথিৱী হৈ থাকিবৰ কাৰণে কিছুমান হৃদয়বান মানুহৰ অতিকৈ জৰুৰী। মই আপোনালোকক কিয় কৈছোঁ জানেনে? আমি ক'ৰ পৰা ক'লৈ গৈ আছো আমি গম নাপাওঁ বুলি ইয়াত গৈ স্পষ্টভাৱে বুজাবৰ কাৰণে মই আপোনালোকক এটা উদাহৰণ দিওঁ। মোতকৈ আপোনালোক সকলো জ্যেষ্ঠ, যিহেতু মই ভুলো হ'ব পাৰোঁ, মই নাজানো, মই মোৰ চিন্তাটোহে আপোনালোকৰ আগত ক'ব বিচাৰিছোঁ। এই যে বিজ্ঞান আৰু তথ্য প্ৰযুক্তিৰ যুগত আমি যে হাততে আমি গোটেই পৃথিৱীখন দেখা পাওঁ, এই মুহূৰ্তত আপুনি ইংলেণ্ডৰ ৰজাই কি কৰি আছে, জাপানৰ প্ৰধানমন্ত্ৰীয়ে কি কৰি আছে, ৰাছিয়াৰ ৰাষ্ট্ৰপতিয়ে কি কৰি আছে, আপুনি যদি জানিব বিচাৰে এই মুহূৰ্ততে আপুনি জানিব পাৰে। আপুনি জানে, আপোনাৰ ঘৰৰ সন্তানে জানে, সকলোৱে জানে, আপোনাৰ আনকি নাতিটোও জানে। তাক বা তাইক আহি আপুনি সোধে যে আমেৰিকাৰ ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্প এই মুহূৰ্তত ক'ত আছে, ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিনে লাইব্ৰেৰীত কিতাপ পঢ়ি আছে নে সাগৰৰ তীৰত বৰশী বাই আছে, আপুনি যদি সোধে তেনেহ'লে আপোনাৰ নাতিয়ে কৈ দিব পাৰিব, আপোনাৰ পুত্ৰ কন্যাই কৈ দিব পাৰিব। অৰ্থাৎ পৃথিৱীখনৰ সকলো খবৰ আজিৰ প্ৰজন্মৰ প্ৰত্যেকজন শিশু কিশোৰ যুৱক যুৱতী সকলোৰে হাতত থাকে, তেওঁলোকে খবৰ লাগে পৃথিৱীৰ ক'ত কি হৈ আছে। দুৰ্ভাগ্যজনকভাৱে সেই একেখন পৃথিৱীৰে একেখন এই সমাজৰ মানুহেই আপোনাৰ ঘৰখনৰ সন্তানে নেজানে আপোনাৰ ঘৰখনত কি হৈ আছে। পৃথিৱীৰ খবৰ জানে তেওঁ, কিন্তু নাজানে তেওঁ গাঁওখনত কি হৈ আছে, নাজানে তেওঁ ঘৰখনত কি হৈ আছে, নাজানে, বহুতেই নাজানে। এইটোৱেই এটা নিষ্ঠুৰ সভ্যতা। কিন্তু কি জানিব লাগিছিল? প্ৰথমতে ঘৰখনত কি হৈ আছে, গাঁওখনত কি হৈ আছে, অঞ্চলটোত কি হৈ আছে, সমষ্টিত কি হৈ আছে, জিলাত কি হৈ আছে, ৰাজ্যখনত কি হৈ আছে, সেইটো বেছিকৈ জানিব লাগিছিল। দুৰ্ভাগ্যজনকভাৱে আমাৰ অসমৰ বহু মানুহে এতিয়া সেয়া বাদ দিছে। লণ্ডনত কি হৈ আছে, আমেৰিকাত কি হৈ আছে, জাপানত কি হৈ আছে, জাৰ্মানীত কি হৈ আছে, সেয়াহে খবৰ ৰাখে, বা মুম্বাই আৰু দিল্লীত কি হৈ আছে সেয়াহে খবৰ ৰাখে, গুৱাহাটীত কি হৈ আছে বা লক্ষীমপুৰত কি হৈ আছে তেওঁৰ কাৰণে সেয়া কোনো খবৰ নিদিয়ে। এই যিটো মানসিকতা, এই মানসিকতাটোৱেই আপোনাক মোক আমাক কৰবাৰ পৰা কৰবালৈ লৈ গৈছে, যাৰ কাৰণে আপুনি মই এতিয়া ক'বলগীয়া হয়, চাব যদি আপোনাৰ ঘৰত ককা আছে আইতা আছে আপোনাক তেওঁলোকে এটা কথা ক'ব, এই যে পৃথিৱীখন তহঁতৰ কিবা কিবা ভাল নালাগে, মৃত্যুৰ দুৱাৰ দলিত থকা আপোনাৰ আইতাগৰাকীয়ে চাব, যদি আপুনি তেওঁৰ লগত খুব মননশীলভাৱে কথা পাতে অকপতে তেওঁ কৈ দিয়ে এইখন যে কি পৃথিৱীৰ তহঁতৰ, আমাৰ দিনত কিন্তু এনেকুৱা নাছিল। মোৰ কথা হ'ল এতিয়া তেওঁৰ দিনতো কি আছিল, ৰাস্তা ঘাট নাছিল,
গাড়ী মটৰ নাছিল, বিজুলী বাতি নাছিল। এটা সময়ত চাকিৰ পোহৰত, মমৰ পোহৰত, লেমৰ পোহৰত দিন কটাইছিল। ৰাস্তা ঘাট বুলি বুলিতো একোৱেই নাছিল, এনেকুৱা অট্টালিকা নাছিল, ঘৰে ঘৰে গাড়ী মটৰ নাছিল। ইমানখিনি সা সুবিধা পোৱাৰ পিছতো ককা বা আইতাগৰাকীয়ে কিয় তেনেহ'লে আমাক কয় যে তহঁতৰ এই পৃথিৱীখন মোৰ ভাল নালাগে? মই তেনেই সাধাৰণ কথা এটা কৈছোঁ আপোনালোকক, কিন্তু এই সাধাৰণ কথাটোৰ মাজত এটা ডাঙৰ কথা জড়িত হৈ আছে। মই সেইকাৰণে কৈছোঁ এই কথাটো। অৰ্থাৎ যিখিনি আমি সা সুবিধা এই বিজ্ঞান প্ৰযুক্তিৰ চূড়ান্ত শিখৰত উপনীত হৈ আমি লাভ কৰিছোঁ, ঘৰ মাটি বাৰী আমাৰ অট্টালিকা আমাৰ সকলো হৈছে, আমাৰ এটা স্বাচ্ছন্দ্য জীৱন আমি লাভ কৰিছোঁ, কিন্তু সেই স্বাচ্ছন্দ্য জীৱনবোৰে আমাৰ ককা বা আইতাৰ হৃদয় কিন্তু জিনিব পৰা নাই। তেওঁ হৃদয় জিনিছে সেই মমৰ পোহৰত থকা সময়খিনিয়ে, ৰাস্তা ঘাট নোহোৱা সেই সময়খিনিয়ে, অথবা তেওঁ নিমখ তেলেৰে খোৱা সেই ভাত খালে। অৰ্থাৎ কোন কোন সুবিধাটো হৈছে, এইখিনিতেই অসুবিধাটো হৈছে যে তেওঁলোক আছিল শান্তিপ্ৰিয়, তেওঁলোক আছিল সমাজপ্ৰিয়, তেওঁলোক কেতিয়াও ব্যক্তিকেন্দ্ৰিক মানসিকতাৰে অকল নিজৰ কথা ভবা মানুহ নাছিল। নিজৰ লগতে তেওঁ ঘৰখনৰ লগতে তেওঁ পৰিয়াল আত্মীয় শ্ৰৱণ স্বজন সকলোৰে কথা ভাবিছিল, আৰু ভাবিছিল তেওঁ গাঁওখনৰ কথা, অঞ্চলটোৰ কথা। সেইকাৰণে কাৰোবাৰ ল'ৰাই কোনোবা ছোৱালীয়ে যদি বদমাছ কৰে, দেউতাকক নুখুদাকৈ মাকক নুখুদাকৈ এক চৰ মাৰি দিব পাৰিছিল গাঁৱৰ ইমূৰত ধৰি। বদমাছ কৰাৰ লগে লগে তেওঁ টিকা দুই চাচ লগাই ঘৰলৈ পঠিয়াই দিছিল, এতিয়া পাৰিব। সেই অভিভাৱকত্ব খটুৱাইছিল অসমীয়া মানুহে, ক'ৰ পৰা পাইছিল সেইখিনি আপুনি ভাবক। তেওঁলোকতো উচ্চ শিক্ষিত নাছিল, সেই পৰম্পৰাটো আমাৰ অসমীয়া সমাজত কোনে তৈয়াৰ কৰিছিল? এটা সময়ত আমাৰ ককা আইতা তেওঁলোক কেতিয়াও বিশ্ববিদ্যালয় ডিগ্ৰীধাৰী পণ্ডিত নাছিল, নাছিল তেওঁলোক মহাবিদ্যালয়ৰ উচ্চ শিক্ষাৰে শিক্ষিত হোৱা স্বয়ংভূন্য শিক্ষিত ব্যক্তি। কিন্তু তাৰপিছত আমাৰ সমাজবিলাক সমাজ কৰি ৰাখিছিল, আমাৰ মানুহবিলাকক মানুহ কৰি ৰাখিছিল। কেনেকৈ ৰাখিছিল? সেই বস্তুটোৱে আমি হেৰাই পেলাইছোঁ, আমি হেৰুৱাই পেলাইছোঁ। সেইকাৰণে ক'ৰ পৰা আমি কলৈ গৈ আছো আমি নিজেই গম পাওঁ। আৰু তেনেকুৱা মুহূৰ্তত মই আটাইতকৈ গুৰু দায়িত্ব গ্ৰহণ কৰিবলগীয়া মানুহগৰাকীয়ে হৈছে প্ৰত্যেকখন ঘৰৰে নিজৰ মাতৃগৰাকী, মাতৃগৰাকী। সেই মাতৃগৰাকীয়ে সেই পৰিৱৰ্তনটো আনিব লাগিব সমাজলৈ, আমাৰ একো একোখন ঘৰলৈ। প্ৰথমে নিজৰ ঘৰখন ঠিক হ'ব লাগিব, তাৰপিছত নিজৰ গাঁওখন ঠিক হ'ব। নিজৰ গাঁওখন যেতিয়া ঠিক হ'ব, নিজৰ অঞ্চলটো ঠিক হ'ব, নিজৰ অঞ্চলটো ঠিক হ'লেই নিজৰ সমষ্টি ঠিক হ'ব, নিজৰ জিলা ঠিক হ'ব, জিলা ঠিক হ'লেই ৰাজ্য ঠিক হ'ব, আৰু ৰাজ্য যেতিয়া ঠিক হ'ব তেতিয়াহে এখন দেশ ঠিক হ'ব। এই ঘৰ ঠিক কৰাৰ দায়িত্ব এতিয়া আমাৰ মাতৃ সমাজত। সৌ সিদিনাখনলৈকে অসমীয়া সমাজৰ প্ৰত্যেকৰে ঘৰৰ দুৱাৰ খিৰিকীবিলাক খোলা আছে, নঙলা খোলা আছিল। কিন্তু এতিয়া অসমীয়া সমাজৰ মানুহৰ ঘৰবিলাকৰ সন্মুখৰ দুৱাৰখনৰ পৰা ভিতৰৰ প্ৰত্যেকটো কোঠাৰ দুৱাৰবিলাক বন্ধ হৈ থাকে, হয়নে নহয়? আপুনি মোক ক'ব নালাগে, নিজক সোধক। এটা সময় আছিল আমাৰ ঘৰৰ সন্মুখৰ দুৱাৰখনৰ পৰা প্ৰতিটো কোঠাৰ দুৱাৰবিলাক খোলা আছিল, যাৰ যেনি ইচ্ছা সকলো যাব পাৰিছিল। ঘৰৰ মানুহেই নহয়, কোনোবা আলহী আহিও ঘৰলৈ সোমাই পৰ্টিকত বহি, ড্ৰয়িং ৰুমত বহি, কেতিয়াবা ডাইনিংখন পাইছিলগৈ, কেতিয়াবা আপোনাৰ পাকঘৰ পাইছিলগৈ, কেতিয়াবা আপোনাৰ ঢেঁকীখন পাইছিলগৈ, নবৌ খুৰাইদেউ বৰ্তা কিবা এটা সম্বোধন কৰি ভিতৰলৈ গুচি গৈছিল। এতিয়াৰ মানুহ নাযায় তেনে, কি নগৰ কি চহৰ কি গ্ৰাম্যাঞ্চল যাব নোৱাৰে। কিয় জানে? আমাৰ অসমীয়া মানুহৰ প্ৰথম দুৱাৰখনতে এতিয়া খিলি লৈ নাথাকে।
দুর্ভাগ্যজনক ভাবে অকল প্রথম দুয়ার ঘরে যেটা খিলি লোক না থাকে অসমীয়া মানুষের প্রত্যেক ঘরের ভিতর দুয়ার বিলাক যেটা খিলি লোক থাকে লড়াটোর রুমত সোমাবলে হলে মাকে বাহিরের পর মাতিব লাগে বা মাকর রুমত সোমাবলে হলে দেউতাকে বাহিরের পর নক করব লাগে এইটাই এটা আমার অসমীয়া সমাজের অবস্থা অর্থাৎ যেধরনের ঘরের দুয়ার বিলাক নক হয়ে গেল দুয়ার বিলাক যেধরনের বন্ধ হয়ে গেল ঠিক ঠিক একদরে অসমীয়া মানুষের হৃদয়ের দুয়ার বিলাক লাহে লাহে বন্ধ হয়ে আছে এখন এখন করে বন্ধ হয়ে আছে আর যার কারণে বন্ধ ধরে তোমায় কোনো মানুষই যে ধরনের মুক্ত হায়াত হাওয়া পানি লোব নয় ঠিক একদরে সেই বন্ধ হৃদয়ের দুয়ার বিলাক কেউ এজন পূর্ণাঙ্গ মানুষ লোব নয় এটা জায়গা আবদ্ধ হব মানসিক যন্ত্রণা যন্ত্র হয়েছে মানুষবিলাক সেই কারণে যন্ত্র হয়েছে এই হৃদয়ের দুয়ার বিলাক বন্ধ হয়ে আছে এই হৃদয়ের দুয়ার খুলিবর কারণে আপনার মুখ প্রয়োজন হয় ঘরের একো একোগৰাকী উদ্যোগ মাতৃ মই ব্যক্তিগতভাবে বিশ্বাস করব মই বিভিন্ন সভায় কমিটিয়ে কম আজিও আপনার মই কম কোনোবাই হয়তো আপনাদের এই কথাখিনি আগতে মোর মুখত শুনিবও পারে ইয়াত থাকা গোবিন্দ বৰদলৈ এই অনুষ্ঠানটোত মই এটা মোৰ ব্যক্তিগত কারণত মই অংশগ্রহণ করে গেছো সেইটো হৈছে যে মই মোর নিজের মার কারণে মই মরিব পাৰো মই আকৌ কৈছো আপোনালোকক মই মরিব পৰা নাই কিয় জানে গোবিন্দ বৰদলৈ যিদিনাখন প্রথম মোৰ ওচৰলৈ গৈছে মই আপোনালোকক সঁচা কথা কৈছো গোবিন্দ বৰদলৈক মই অলপ সন্দেহৰ দৃষ্টিৰে চাইছো মই বৰ বেছি তেখেতক পাত্তা দিব বিচৰা নাছিল এই কারণে দিব বিচৰা নাছিল যে মোৰ ওচৰলৈ দৈনিক বহুত মানুহ যায় মই কিছুমানক লগ কৰো আর কিছুমানক সময়ৰ অভাৱত মই লগ কৰিব নোৱাৰো গোবিন্দ বৰদলৈ কোৱা মতে তেওঁ মোৰ ওচৰলৈ প্ৰথম দুবাৰমান গৈ পেলাই উভতি আহিছে মই গম নাপাওঁ আমার রিসেপশনত থাকা মানুষে মোক লগ করবলে দিয়া হল অর্থাৎ চাগে এরকম সময় গৈছিল মই যদি সময় স্টুডিওর ভিতর কিনা রেকর্ডিংত আছো নতুবা মই নিউজের কামত ব্যস্ত আছো আপনার লক্ষিমপুরের মানুষ কারণে মই কম মই তিনটা বজার পিছত মোর অফিসলে কোনবা বলে মই লগ নকম সেই সময় ভারত পাকিস্তানের যুদ্ধের নিচিনা পরিবেশ এটা হয়ে থাকে মোর নিউজ রুম গতি মই নিউজত বিজি থাকি হয়তো বরদলে তেনেকা সময় গৈছিল চাগে গতি মই লগ নকৰাটো স্বাভাবিক কথা কারণ মোৰ সিকিউরিটি গার্ডে মোৰ আপোনাৰ রিসেপশনিষ্টে কৈ দিব যে এতিয়া আমি মাতিব নোৱাৰো আপুনি গুচি যাওক সেইটো তেওঁলোকক কোৱা আছে কাৰণে কৈ দিয়ে দুবাৰমান তেওঁ তেনেকুৱা হয়তো অৱস্থাৰ মুখামুখি হৈ উভতি গৈছে তিনি নম্বৰ মানত তেওঁ মোক হয়তো লগ পাইছে আৰু যিদিনাখন লগ লগাই মোৰ লগত কথা পাতিছিল মই তেতিয়া তেওঁক কিছু সন্দেহৰ দৃষ্টিৰে চাইছোঁ মই যেহেতু সাংবাদিক মই যিকোনো মানুষের লগত প্রথম মুখোমুখি হওঁতে মই মানুষটুক বুঝিবলৈ চাওঁ মই জানিবলৈ চাওঁ আৰু এটা অনুসন্ধিৎসু মনেৰে মই মানুষটুক অধ্যয়ন কৰিবলৈ চাওঁ তেওঁ গম নোপোৱাকৈ তেওঁ কি মতলবত আহিছে মোৰ ওচৰলৈ তেওঁ কোৱা কথাখিনি কিমান সঁচা আৰু কিমানখিনি মিছা গোবিন্দ বৰদলৈৰ ক্ষেত্ৰত মোৰ অলপ কথাখিনি শুনাৰ পিছত দুটা মনলৈ আহিছে এক এই মানুষটুক সঁচাকৈ ভাল হ'ব পাৰে নহয় মহা ধুরন্ধর আর পদ্মস মানে মানে সঁচা কথা কই আপনার মানে ভাবিছিল যে মানুষজন অল্প মতলব বাজে নাকি যে এনেকা একটা কাম করেছে যদি কারণে ঘপককে মানুষের সিম্পিথি আদায় করব সহানুভূতি আদায় করব আর আদায় করে বেলেগ ধরনের কিনা কাম করব বিচারিছে মই তেখেতৰ প্রথম কথাখিনি শুনার পিছত মই একো নকৰো মই ঠিক আছে আপনি করবেন বাৰু মই চাই লওক এনেকুৱা বুলি কৈছিলোঁ মই খবৰ লৈছিলোঁ যে গোবিন্দ বৰদলৈ মানুহজন আচলতে কি বৰদলৈ কি কি কাম কৰিছে ঢকুৱাখানাত সঁচাকৈ তেওঁ তেনেকুৱা কাম কৰিছে নে নাই কৰা বা তেওঁ ইয়াৰ ব্যৱসায় বাণিজ্যৰ বস্তু দিশটো কেনেকুৱা তেওঁ দুৰ্নীতি ভ্ৰষ্টাচাৰ কৰা মানুহ নে এজন তেওঁ সৎ মানুহ কষ্ট কৰি ডাঙৰ হোৱা মানুহ তেওঁ মাকৰ সন্দৰ্ভত মোৰ আগত কোৱা কথাখিনি সঁচা নে কুকাত বা মিছা যেতিয়া মই গম পালোঁ অলপ অলপ খা খবর করে যে নহয় মই প্রথমটো ভবাটোৱেই সঁচা যে মানুষজন ভাল আৰু মানুষজনে কিবা এটা সঁচাকৈ কৰিব বিচাৰিছে সেই যে মই গম পালোঁ মই আপোনালোকে বিশ্বাস কৰক তেতিয়া মই ভাবিছোঁ যে
যিকোনো প্ৰকাৰে মানুহজনক সহায় কৰিব পাৰিলে মোৰ নিজৰ ভাল লাগে। এইকাৰণে ভাল লাগিব যে তেওঁ নিজৰ মাকৰ কাৰণে কিবা এটা কৰিব বিচাৰিছে আৰু ময়ো মোৰ নিজৰ মাৰ কাৰণে অনবতে মই কিবা এটা কৰিব বিচৰা মানুহ। গোবিন্দ বৰদলৈ যিধৰণে দৰিদ্ৰ ঘৰৰ মানুহ, মোৰ মা আৰু দেউতা এটা সময়ত অত্যন্ত দৰিদ্ৰ পীড়িত মানুহ আছে। মই সেই কথা খোলাকে ক'বলৈ অকণো লাজ নাপাওঁ, মোৰ অকণো বেয়াও নালাগে। কিয় কৈছো জানেনে? মই যে কৈছো মই মোৰ মাৰ কাৰণে মৰিব পাৰোঁ, মোৰ তাত কিছু সৰুৰ পৰাই খুব খং আক্ষেপ অভিমান সকলোবিলাক পুঞ্জীভূত হৈ আছে কিছুমান ঘটনাৰ কাৰণে, কিছুমান বিশেষ পৰিৱেশ পৰিস্থিতিৰ কাৰণে। মোৰ দেউতা আৰু মাৰ যিটো সম্পৰ্ক, সেই সম্পৰ্কটোৰ কাৰণে এটা সময়ত মোৰ মা আৰু দেউতা অকলশৰীয়া হৈ থাকিবলগীয়া হৈছিল। মোৰ মা আৰু দেউতাৰ ভালপোৱা হৈ বিয়া হৈছিল। আমি কলিতা মানুহ, মাহঁত কেওঁ মানুহ। মই এইবিলাকবিলাক আপোনালোকক কিয় কৈছোঁ জানেনে? ব্যক্তিগত কথা এটা, আমাৰ সমাজ ব্যৱস্থাৰ যিটো স্বৰূপ, সেই স্বৰূপটোৰ কাৰণে কৈছোঁ। মোৰ দেউতা সেই সময়ত যেতিয়া দেউতাৰ আৰু মাৰ মাজত বিয়া হৈছিল, দেউতাৰ ঘৰৰ পৰা উলিয়াই দিছিল। গাঁৱৰ মানুহে আমাৰ ককা আৰু আইতাক এঘৰীয়া কৰিছিল আৰু প্ৰায় 10 বছৰ ধৰি দেউতাক ঘৰৰ পৰা বিচ্ছিন্ন হৈ বেলেগত আছিল। মোৰ দেউতাই জীৱনৰ প্ৰথমটো সাক্ষাৎকাৰ দিছিলগৈ তেজপুৰত। দেউতা পৰৱৰ্তী সময়ত মেলেৰিয়া ডিপাৰ্টমেণ্টৰ এছআই হৈ ৰিটায়াৰ কৰিছিল। সেই ইণ্টাৰভিউ, তেজপুৰত ইণ্টাৰভিউ দিবলৈ যাবলৈ মোৰ দেউতাৰ হাতত পইচা নাছিল, কিন্তু দেউতাৰ ককাহঁতৰ আইতাহঁতৰ ঘৰৰ অৱস্থা পাতি ভালেই আছিল। এই যে ঘৰৰ পৰা উলিয়াই দিছিল, সেইকাৰণে দেউতা অৱস্থা পানীত হাঁহ হাঁচৰ দৰে হৈছিল। মাক বিয়া পতাৰ পিছত দূৰ ঘৰৰ অমতত যিহেতু মাক দেউতাই আহিছে, গতিকে ঘৰৰ পৰা উলিয়াই দিছে। আপোনালোকে যা, মোৰ দুখ লাগে এতিয়া ভাবিলে। মোৰ মাৰ ত্যাগটোৰ কথা মই ক'বলৈ গৈ আপোনালোকক এই কথা কথা কৈছোঁ। আমাৰ ঘৰত তেতিয়া মাত্ৰ এটাই সম্পদ আছিল, সেইখন আছিল কোঠা, এখন কোঠা আছিল। দেউতাৰ ইণ্টাৰভিউৰ কাৰণে মায়ে সেই কোঠাৰখন বিক্ৰী কৰি দিছিল। একমাত্ৰ সম্পদ এখন কোঠাৰ, আৰু সেই কোঠাৰখন সেই সময়ত বিক্ৰী কৰি দিছিল। 1980 চনৰ কথা মই কৈ আছোঁ আপোনালোকক, মোৰ জন্ম হোৱা নাই। মই সাধুকথন নাই কোৱা, এই কথা মোৰ মায়ে মোক নিজে কৈছে কাৰণে মই আপোনালোকক কৈছোঁ। একমাত্ৰ কোঠাৰখন মায়ে বিক্ৰী কৰি দেউতাক পইচা দিছিল তেজপুৰত ইণ্টাৰভিউ দিবলৈ, আৰু তাৰপিছত দেউতাই ইণ্টাৰভিউ দি চাকৰি পাইছে। আৰু মই আজি আপোনালোকক কওঁ যে আজি মই নিতুমণি শইকীয়া হিচাপে ইয়ালৈ যদি আহিছোঁ, যদি মোক আপোনালোকে মাতিছে, কাৰোবাৰ কাৰণে যদি মই মাইক্ৰফোনৰ সন্মুখত কথা ক'ব পৰা মানুহ হৈছোঁ, তেনেহ'লে একমাত্ৰ মই মোৰ মাৰ কাৰণে হৈছোঁ, পৃথিৱীত কাৰো কাৰণে হোৱা নাই। মই কলেজ পঢ়িছোঁ দৰং কলেজত, বিশ্ববিদ্যালয় পঢ়িছোঁ গুৱাহাটী বিশ্ববিদ্যালয়ত, কিন্তু মোৰ জীৱনত মাৰ যিটো প্ৰভাৱ বিশ্ববিদ্যালয় অধ্যাপকৰ পৰা প্ৰাইমাৰী বিদ্যালয়ৰ প্ৰধান শিক্ষাগুৰুলৈকে মই যদি কওঁ, তেনেহ'লে আটাইতকৈ সৰ্বশ্ৰেষ্ঠ প্ৰভাৱ আছে, অৱদান আছে মোৰ মা। মাৰ কিন্তু কোনো বিশ্ববিদ্যালয়ৰ ডিগ্ৰীধাৰী মানুহ নহয়, কোনো কলেজত পঢ়া নাই, কোনো হাইস্কুলত পঢ়া নাই, হাইস্কুলৰ বাৰাণ্ডাও গজকি পোৱা নাই, মা পঢ়িছিল অকল এলপি স্কুল। কিন্তু মাৰ যিখিনি শিক্ষা, মাৰ যিখিনি জ্ঞান, সেই জ্ঞানখিনি আমাৰ ঘৰৰ প্ৰত্যেকটো সন্তানক মানুহ কৰিছে। আৰু মই আপোনালোকক গৌৰৱেৰে ক'ব পাৰোঁ যে আমাৰ গাঁওখনৰ, আমাৰ অঞ্চলটোৰ ভিতৰত এতিয়া আমাৰ ঘৰখনৰ এটা কুনাম আছে। প্ৰত্যেকজন সন্তানেই অন্তত মানুহে বেয়া পোৱা কাম নাই কৰা বুলি মই আপোনালোকক ক'ব পাৰোঁ। মোৰ দাদা, মই, সকলো সেয়া সম্ভৱ হৈছে কেৱল মোৰ মাৰ কাৰণে। সেইকাৰণে মই এই গোবিন্দ বৰদলৈ যিটো মাৰ অনুষ্ঠান, সেই অনুষ্ঠানটোত মই অংশগ্ৰহণ কৰিব বিচাৰোঁ। আপোনালোকক মই ইয়ালৈ আহি সেইটোহে ক'ব বিচাৰোঁ যে ইয়াক আচলতে মই আশা কৰিছিলোঁ কিছু ছাত্ৰ ছাত্ৰীক, নতুন প্ৰজন্মৰ প্ৰতিনিধি বেছিকৈ থকা হ'লে মই ভাল পালোহেঁতেন, কিন্তু ইয়াত আপোনালোক গৰিষ্ঠ সংখ্যক জ্যেষ্ঠ ব্যক্তি আছে। আপোনালোকক সেই কথাখিনি কোৱাৰ ইমান একো প্ৰয়োজন নাই,
মই নতুন ছাত্র ছাত্রী সকলক কব পড়া হলে বেশি ভাল পাব হতে তথাপি মই আপোনালোক আগতে কম যে আপোনার নিজর লড়াটুক নিজর সোয়ালিজনী বা নিজর নাতি যে সকল ককা এটা বয়সর মানুষ আছে আপনি তাক বা তাই বাকি কি শিকাবো সেটা আপনার কথা কিন্তু এটা বস্তু আপনি শিকাব মই অনুরোধ করছো সেটু যদি আপনার লড়াই আপনার নাতি অনবরতে পহাৰ মাজত আবদ্ধ করে রাখব বিচাৰিছে আপনি যদি আপনার এতিয়াও শক্তি সামর্থ্য আছে ঘরখন যদি সেই বহুত্ব আছে আপনি কব যে অকল কিতাপর মাজতে তাক বা তাই আবদ্ধ করবার চেষ্টা নকরব আর আপনার নিজের যদি সন্তান এতিয়াও তেনকা পঢ়া অবস্থা আছে আপনি নিজেও তাক বা তাই অকল কিতাপর মাজতেই আবদ্ধ করে নারাখি আমি পড়ব লাগে আমি অধ্যয়ন করব লাগে কিন্তু তার মানে এই নহয় অকল আমি পাঠ্যপুথি সভা মুখস্থ করে পরীক্ষাত আমি এশর ভিতর 98, 98, 99, 97, 95 পালে আমি ভবিষ্যতলে মানুষ হম ভুল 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 সেতু নিচি ভুল আপনার জীবন একো নাই তাকে আপনি তাক বা তাই শিকাও যে তাই ভালদরে পড়া শুনা কর তাই ভবিষ্যতলে ভাল মানুষ তাই ভাল মানুষ হবর কারণে পড়া শুনা কর তাই ডক্টর হবর কারণে তাই ইঞ্জিনিয়ার হবর কারণে তাই প্রফেসর হবর কারণে তাই ভাল উকিল হবর কারণে তাই পড়িব লাগে তাই ভাল মানুষ হবর কারণে পড়া তেনে সাধারণ বাক্য কিন্তু অসাধারণ তাত এটা গুরুত্ব আছে মই নিজে মর্মে মর্মে উপলব্ধি করার কারণে আপনার এই কথাটা কইছি কি জানেন আপনি নিজের লড়াটুক নিজের ছোয়ালীজনীক নিজের নাতি নাতিনী একো শিকাব নালাগে এটা কিতিপ শিকাও যে আমি অসম শব্দটো লগত লৈ ফুৰিলেই হ'ল বাকী একো লব নালাগে অসম এই অসম শব্দটো ল'বলৈ শিকাওঁ কি জানেনে আপুনি চাব এই মাজুলীৰ দৰে যদি অসম শব্দটো আপুনি ডিঙিত পিঠি ল'ব পাৰে আপোনাৰ জীৱনটো আপুনি পাৰ কৰি অহা সময়খিনিতো মই কোৱা কেইটামান শব্দই আপোনাৰ জীৱনটো প্ৰযোজ্য হয় প্ৰত্যেকটো স্টেপ প্ৰত্যেকটো থাপত প্ৰত্যেকজন ব্যক্তিৰ ক্ষেত্ৰত সেই অসম শব্দটোৱে ক্ৰীড়া কৰি থাকে আমি যিহেতু অসমৰ নাগৰিক আমি অসমৰ নাগৰিক হিচাপে আমাৰ প্ৰত্যেকজন অসমীয়া মানুহক সেই অসম শব্দটোৱেই অনবৰতে খেদি কি সেই অসম শব্দটোৰ সংজ্ঞা মই আপোনালোকক মোৰ নিজা ধাৰণাৰহে দিম মই কোনো কিতাপ পত্ৰ পঢ়ি বা গৱেষণা কৰি নকওঁ মোৰ নিজা চিন্তাৰে মই আপোনালোকক কওঁ অসম শব্দটো মই বেলেগ ধৰণে ব্যাখ্যা কৰোঁ প্ৰথম অশব্দটো মই কৈছোঁ অসমৰ প্ৰত্যেকজন মানুহেই যিকোনো বয়সত যিকোনো পৰিৱেশত যিকোনো স্থানত যেতিয়াই তেতিয়াই কেইটামান শব্দৰ মুখামুখি হয় আপুনি শৈশৱতো মুখামুখি হয় আপুনি কৈশোৰতো হয় আপুনি যৌৱনতো হয় তাৰ পৰৱৰ্তী সময়তো আপুনি সেই শব্দকেইটাৰ মুখামুখি হয় কি সেই শব্দকেইটা ল'ব জানিব লাগিব প্ৰথমটোৱে হৈছে ইয়াত থকা আপোনালোককো চাব সেই শব্দটোৱে চুই যাব এক নম্বৰ অৰে আৰম্ভ হোৱা শব্দটোৱে হৈছে অধিকাৰ আমাৰ প্ৰত্যেকৰে অধিকাৰ আছে জীয়াই থকাৰ অধিকাৰ আছে মৌলিক অধিকাৰ আছে আমাৰ বাক স্বাধীনতা আছে আমাৰ সকলোৰে খোৱাৰ অধিকাৰ আছে মুঠৰ ওপৰত আপোনাৰ এটা অধিকাৰ আছে আপুনি যিহেতু পৃথিৱীলৈ জন্মগ্ৰহণ কৰিছে এই পৃথিৱীত জীয়াই থকাৰ আপোনাৰ এটা অধিকাৰ আছে এক অধিকাৰ সাব্যস্ত কৰিবলৈ আমি শিকিব লাগিব আপুনি যদি নিজে শিকিছে তেনেহ'লে দুই আপুনি অধিকাৰ সাব্যস্ত কৰিবলৈ শিকাওক নিজে শিকক আৰু আনকো শিকাওক এক অধিকাৰ এই অধিকাৰ সাব্যস্ত কৰিবলৈ যাওঁতে আপুনি আন কেইটামান অৰ মুখামুখি হওক কি যিকোনো জেগাত আপুনি নিজৰ অধিকাৰ সাব্যস্ত কৰিবলৈ যাওঁতে মুখামুখি হোৱা প্ৰথম শব্দটোৱে হৈছে অপমান য'তে ত'তে আপুনি চাব আপুনি অপমান বোধ কৰে কেতিয়াবা বেয়া লাগে দুই অৱহেলা আপুনি য'তে ত'তে চাব অৱহেলা পায়
যিকোনো কাৰণত বিয়া ঘৰত হওক কোনোবা ব্যৱসায় বাণিজ্য কেন্দ্ৰত হওক কোনোবা সভা সমিতিত হওক আপুনি এনেকুৱা কিছু শব্দৰ মুখামুখি হয় তিনি আপুনি ক'ৰবাত অপব্যয় পায় এজন ছাত্ৰই ক্লাছত থাকোঁতে শিক্ষাগুৰুৰ পৰা যদি গুৰুত্ব পাব লাগে নাপায় কিন্তু তাৰ সেইখিনি পাবলগীয়া যোগ্যতা থাকে কিবা কাৰণত নাপায় সি অপব্যয় বুজ কৰে কাৰ্যালয়ত যিজন মুৰব্বী সেই মুৰব্বীজনৰ তলত যিসকলে কাম কৰে তেওঁ কেতিয়াবা নিজকে অৱহেলিত বুলি অনুভৱ কৰে তেওঁ কেতিয়াবা অপব্যয় পোৱা বুলি অনুভৱ কৰে এনেকুৱা শব্দই প্ৰত্যেকজন ব্যক্তিক খেদি দিয়ে আপুনি ক'ৰবাত অপমান বোধ কৰে আপুনি ক'ৰবাত অৱহেলিত হয় আপুনি ক'ৰবাত অপব্যয় বোধ কৰে এনেকুৱা পৰিৱেশৰ যেতিয়া ধাৰাবাহিকভাৱে মুখামুখি হয় তেতিয়াই আপুনি আন এটা অৰু মুখামুখি হয় কি সেই আপোনাৰ মনলৈ অনুশোচনা আহে আন এটা পাব যেতিয়া আপুনি অনুশোচনাত ভোগে যে মোৰ ভুল কৰিলোঁ বা মই সঁচাকৈ ভুল কৰিলোঁ কেতিয়াবা আকৌ ভুল কৰিও অনুশোচনা হয় কেতিয়াবা ভুল নকৰাকৈও অনুশোচনা হয় তেতিয়াই আপুনি কি হয় অনুতপ্ত হয় অনুতপ্ত যেতিয়া আপুনি তপ্ত হয় তেতিয়া বহুত ছাত্ৰ ছাত্ৰী বহুত ডেকা যুৱক বন্ধুৰ বাবে আন এটা অনামী আহে সেইটোৱে হৈছে অন্ধকাৰ এই অন্ধকাৰক যিবিলাকে জয়ী কৰিব বিচাৰে তেওঁলোকক আন এটা অৰ প্ৰয়োজন হয় আৰু যিবিলাকে এই অন্ধকাৰক জয়ী কৰিব নোৱাৰে তেওঁলোকৰ জীৱনলৈ নামি আহে মৃত্যু মৰণ আৰু অন্ধকাৰক যিসকলে জয়ী কৰিব পাৰে তেওঁলোকক এই প্ৰয়োজন হয় আন এটা অ সেইটোৱে হৈছে কি অহংকাৰ কাৰ অহংকাৰ থাকে যাৰ এটা বিশ্বাস থাকে আত্মবিশ্বাস থাকে মই পাৰিম মই কৰিম মই হম মই দেখুৱাব মই যুঁজিম এইটোৱেই অহংকাৰ বেলেগ অহংকাৰ একো নাই আৰু যিবিলাক মানুহে সেই অহংকাৰ কৰি আগুৱাই যায় সেইবিলাক মানুহে আপুনি চাব আন এটা অৰ গঠনকাৰী হয় অপ্ৰতিৰোধ কোনেও তেওঁ গুৰুত্ব কৰিব নোৱাৰে অবিৰতভাৱে তেওঁ যাত্ৰা কৰে তেতিয়া এই অহংকাৰ মনোভাৱে অপ্ৰতিৰোধ তেওঁ কোনো ৰোধ কৰিব নোৱাৰে আৰু তেওঁ যেতিয়া সেই যাত্ৰা ধাৱমান হয় এটা এটা বিন্দুত তেওঁ পাই যায় কি পাই গৈ এনেকুৱা এটা পৰ্যায়ত পাই গৈ সেই মানুহজন মৰিও অমৰ হয় তেওঁ তেওঁ অমৰত্ব লাভ কৰে অমৰত্ব এই এই এজন সফল মানুহৰ ক্ষেত্ৰত যদি আপুনি সন্মুখত থিয় কৰাই দিয়ে তেওঁ তাক প্ৰথমতে আপুনি এই অকেইটাই বিচাৰি পাব গোবিন্দ বন্ধুলৈ যেতিয়া থিয় কৰাই দিয়ক আপুনি এই অকেইটাই তেওঁ তাক বিচাৰি পাব প্ৰথম তেওঁ বিচাৰি পাব যে তেওঁ অধিকাৰ সাব্যস্ত কৰিবলৈ বিশ্বৰ দৰে প্ৰতিজ্ঞা কৰিছে আৰু তাৰপিছত তেওঁ ক'ৰবাত অপমানবোধ কৰিছে ক'ৰবাত অৱহেলিত হৈছে ক'ৰবাত অপজ্ঞা পাইছে আপুনি চাওক অনবৰতে এই অকেইটাই গোবিন্দ বন্ধুলৈ খেদি ফুৰিছে কোনোবাই তেওঁক লেঙেৰা বুলি অপমান কৰিছে কোনোবাই তেওঁক খুঙা বেঙা বুলি অপমান কৰিছে কোনোবাই দৰিদ্ৰ বুলি অৱহেলা কৰিছে এক্স ৱাই জেড এই অকেইটাই তেওঁকো জমুৰি দি ধৰিছে কিন্তু সেইকেইটাক তেওঁ হাৰ মনা নাই তেওঁ জীৱনলৈ অন্ধকাৰ নামি আহিছে কিন্তু সেই অন্ধকাৰক তেওঁ জয় কৰিবৰ কাৰণে তেওঁ কি কৰিছে অহংকাৰ কৰিছে মই কৰিম মই পাৰিম মই দেখুৱাম অপ্ৰতিৰোধ হৈ তেওঁ আগুৱাই গৈছে যাৰ কাৰণে তেওঁ এতিয়া মৰিও মই ভাবোঁ অমৰ হ'ব আন দহজনৰ কাৰণে লখিমপুৰৰ কাৰণে অসমৰ কাৰণে সেইটোৱে হৈছে অমৰত্ব এই অমৰত্ব পাবৰ কাৰণে মানুহে এই অকেইটা মনত ৰখা দৰকাৰ দ্বিতীয় সৎটো কি সৎটো বেলেগ একো নাই আপুনি যদি জীৱনত সৎটোৰ গুৰুত্ব বুজিব বিচাৰিছে তেনেহ'লে আপুনি নিজক ভাবক যে মই এজন সফল মানুহ মই এজন সফল শ্ৰমিক সফলতাৰ সংজ্ঞা বেলেগ বেলেগ হ'ব পাৰে কাৰোবাৰ কাৰণে কোনোবা দৰ্জী হৈ সফল হ'ব পাৰে কোনোবা নাপিত হৈ সফল হ'ব পাৰে কোনোবা ৰান্ধনি হৈ সফল হ'ব পাৰে কোনোবা ডক্টৰ হৈ সফল হ'ব পাৰে কোনোবা মন্ত্ৰী হৈ সফল হ'ব পাৰে কোনোবা মুখ্যমন্ত্ৰী হৈও সফল হ'ব পাৰে সফল হোৱাৰ সংজ্ঞা বেলেগ বেলেগ ইয়াত থকা আপোনালোকৰ বহুতে হয়তো খেতি কৰে আপুনি খেতিয়ক কোনোবাই হয়তো ব্যৱসায় কৰে আপুনি ব্যৱসায় কোনোবাই হয়তো শিক্ষক কৰে আপুনিও সফল সফলতাৰ সংজ্ঞা বেলেগ বেলেগ ইয়াত থকা যিসকল আই মাতৃ আছে কোনোবাই হয়তো আপোনালোকে নাম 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 আপুনি জীৱনত সফল হ'ব পাৰে এই সফলতাৰ সংজ্ঞাটো বেলেগ
যিয়ে যেনেকৈ জীৱনত আগুৱাই তেনেকৈ তেওঁ সফলতা লাভ কৰে। এই সফল হ'বৰ কাৰণে এজন মানুহক আন কেইটামান ফল আছে। আপুনি যদি আজিৰ সভাপতি মহোদয়ৰ সন্মুখত থিয় কৰে, তেওঁক যদি এজন লখিমপুৰৰ সফল ব্যক্তি বুলি ভাবে, তেখেতৰ গাত মই কোৱা সকেইটাই আপুনি বিচাৰি পাব। ডিচি মহোদয়ক যদি আপুনি থিয় কৰায়, তেওঁক যদি এজন সফল ব্যক্তি বুলি আপুনি ভাবে, তেনেহ'লে তেওঁ গাতো সেই একেকেইটা বস্তুৱেই বিচাৰি পাব। কি সেই এক এক আপুনি চাব, সফল হোৱা ব্যক্তিজনৰ গাত অনবৰতে লাগি থাকে এটা সপোন, নিজৰ জীৱনটোক লৈ এটা সপোন, নিজৰ সমাজখনক লৈ এটা সপোন, নিজৰ জাতিটোক লৈ এটা সপোন লাগে। এজন মানুহ সপোন দেখিব লাগে। নিশা টোপনি দেখা সপোনটোৰ কথা মই আপোনাক নাই কোৱা, দিনত দেখি থকা সপোনটোৰ কথা কৈছো, চকু মেলি দেখি থকা সপোনটোৰ কথা কৈছো। যিবিলাক মানুহে দিনত দেখা সপোনটোৰ পিছত অনবৰত দৌৰি ফুৰে, সেইবিলাক মানুহেই সফল হয়। সেই দিনত দেখা সপোনটো কেতিয়া দেখে? আপুনি নিৰ্দিষ্ট এটা সময়ত দেখে, যেতিয়া আপোনাৰ জ্ঞান আৰু বুদ্ধি উদয় হয়। সৰু ল'ৰাটো, সৰু ছোৱালীজনী, তাক আপুনি সপোনৰ কথা সোধক, সি একো নহয়। ভৱিষ্যতলৈ কি হ'ব বুলি ক'লে এতিয়াই কৈ দিব, ডক্টৰো হ'ব বিচাৰে, ইঞ্জিনিয়াৰো হ'ব বিচাৰে, পাইলটো হ'ব বিচাৰে, সি অভিনেতাও হ'ব বিচাৰে, চব হ'ব বিচাৰে। একেলগে সি দহটামান কৈ দিয়ে। কিন্তু এজন বি এ পাছ কৰা ল'ৰা বা হায়াৰ ছেকেণ্ডেৰী পাছ কৰা ল'ৰাক আপুনি সোধক, সি কেতিয়াও একেলগে পাঁচটা কথা নকয়, তাৰ সপোন পাঁচটা কেতিয়াও একেলগে নহয়। সি আপোনাক ক'ব অতি বেছি দুটাৰ কথা, মই ডক্টৰ হ'ব বিচাৰোঁ, মই প্ৰফেচৰ হ'ব বিচাৰোঁ, মই এজন সাহিত্যিক হ'ব বিচাৰোঁ, মই এজন সাংবাদিক হ'ব বিচাৰোঁ, এনেকৈ ক'ব এটা বা দুটা কথা। সেইটোৱেই সময়, অৰ্থাৎ সময় এটা সি ঠিক কৰে। এই গোবিন বৰদলৈৰ ক্ষেত্ৰতো আপুনি এই এই সকেইটাই দেখিব। আজি গোবিন বৰদলৈ এজন সফল ব্যক্তি, তেওঁ কিমান পঢ়িছে সেইটো বাদ দিয়ক, কিন্তু তেওঁ যিখিনি জ্ঞান অৰ্জন কৰিছে ক'ৰ পৰা অৰ্জন কৰিছে? তেওঁ মানুহ হিচাপে আজি সফল নে বিফল, তেওঁ ক'ৰ পৰা পাৰিছে? আজি যে তেওঁ ইয়াত 25টা ফেমিলি তেওঁ পোহপালন দিব পৰা এক শক্তি সামৰ্থ্যৰ অধিকাৰী হৈছে, কেনেকৈ পাৰিছে? এসাঁজ খাই এসাঁজ ভাতৰ কাৰণে যিটো পৰিয়াল এটা সময়ত চিন্তা কৰিছিল, সেই মানুহজনে আজি আন দহজন মানুহৰ কাৰণে আশাৰ বন্তি উজ্বলাই তুলিছে, জ্বলাই তুলিছে, কেনেকৈ পাৰিছে? এই মই মই সকেইটাই তেওঁ গাত আপুনি দেখিবলৈ পাব। এক, তেওঁ সপোনৰ পিছত খেতি দৌৰিছে। দুই, এটা নিৰ্দিষ্ট সময়ৰ পিছত সেই সপোনটোৰ পিছত দৌৰিছে। তিনি, সেই সপোনটো পূৰ কৰিবৰ কাৰণে তেওঁ ভীষ্মৰ দৰে প্ৰতিজ্ঞা কৰিছে, সংকল্প লৈছে, মই পাৰিমেই, মই কৰিমেই, মই হমেই, সংকল্প। সেই সংকল্পক আগুৱাই নিবৰ কাৰণেই তেওঁ আন এটা হৰ অধিকাৰী হৈছে, সেইটো হৈছে সাহস। দহ খোজ আগুৱাই তেওঁ বিশ খোজ পিছুৱাই দিয়া নাই, তেওঁ প্ৰত্যাহ্বান আহিছে, কিন্তু তেওঁ আকৌ আগুৱাই যাবলৈ চেষ্টা কৰিছে। বিভিন্ন ঘাত প্ৰতিঘাতৰ মাজত তেওঁ আগুৱাবলৈ মানুহৰ চেষ্টা কৰিছে। সাহস, সাহসেৰে যেতিয়া মানুহ আগুৱাই যায়, আগুৱাই গৈ যিখন জগতত পৰে সেইখনেই হৈছে সংগ্ৰাম, সংগ্ৰামৰ জগত, জীৱন সংগ্ৰাম। হাতত পিষ্টল লৈ ৰাজপথত নামি যিখন আমি সংগ্ৰাম কৰোঁ সেইখন সংগ্ৰাম নহয়, জীৱনৰ সংগ্ৰামৰ কথা কৈছোঁ, জীৱন সংগ্ৰাম। আপোনাক প্ৰত্যেকে ইয়াত থকা প্ৰত্যেকে একো একোগৰাকী সংগ্ৰামী, আপোনালোকেও সংগ্ৰাম কৰিছোঁ, জীৱনটোৰ কাৰণে সংগ্ৰাম কৰিছোঁ, কি নাৰী কি পুৰুষ প্ৰত্যেকে, কোনোবা সফল হৈছে, কোনোবা বিফল হৈছে। এই সংগ্ৰামত আগুৱাই নিবৰ কাৰণেই এটা নিৰ্দিষ্ট বয়সত কিছুমান মানুহক আন এটা হৰ দৰকাৰ হয়, সেইটোৱে হৈছে সান্নিধ্য। আপুনি কাৰ লগত থাকি সেই সংগ্ৰাম কৰিছে? আপোনাৰ কোঁৱে বাওঁৱে কোনখিনি মানুহ আছে? যদি আপুনি ভালৰ সান্নিধ্যত কটাইছে, আপুনি ভাল ভাল গাঁওবিলাকত বয়সস্থ মানুহ চাব, এজন চৰিত্ৰহীন মানুহৰ লগত যদি থাকে অনবৰতে, সেই ভাল মানুহজনৰো চৰিত্ৰ কেতিয়াবা বেয়া হৈ যায়। এজনী চৰিত্ৰহীন মানুহ নাৰীৰ লগত যদি আন এজনী ভদ্ৰ মহিলা থাকে, এদিন চাব সেই ভদ্ৰ মহিলাজনীও ক'ব নোৱাৰাকৈ তেওঁ গাটো সেই চেকা লাগি যায়, সেইটোৱে হৈছে সান্নিধ্য। ভালৰ লগত থাকিলে ভাল হ'ব, বেয়াৰ লগত থাকিলে বেয়া হ'ব, সেই ভাতো চৰাইটোৰ দৰে আমি আপুনি মই পঢ়ি অহা পুৰণি সাধু কথাটোৰ দৰে, এইটোৱেই হৈছে সান্নিধ্য। আৰু সেই ভালৰ সান্নিধ্যত থাকিলে আপুনি আন এটা হৰ অধিকাৰী হয়, সেইটোৱে হৈছে সততা। আপুনি সৎ, ভালৰ সান্নিধ্যত থাকিলে আপুনি সৎ হ'ব, আৰু বেয়াৰ সান্নিধ্যত থাকিলে আপুনি অসৎ হ'ব। পৃথিৱীত যিবিলাক মানুহ সফল হ'ব, আপুনি চাব সেই মানুহবিলাকৰ গাত এই সকেইটা লাগি থাকিব। তেওঁ অত্যন্ত সৎ, সৎ হৈহে তেওঁ সফল হৈছে। কোনোবা মানুহ পক্ক পথেৰে, অসৎ পথেৰে,
অলপ দূর আগুব পড়ে জীবনত কেউ শিখর নাপাগ সৎ পথরে আগুয়ায় তো সৎ হবই লাগবে ইয়ার পরে যদি আপনি ইয়াক কই উঠিবলে বিচারিছে তাহলে আপনি সৎ পথে দিয়ে যাব লাগবে কিন্তু আপনি যদি পক্ক রাস্তালে অসৎ পথে যায় আপনি সব কেতিয়াও আপনি ইয়াক কই নাপাইবে ইয়াক আপনি রই যাব ধুমকেতু পহাড়ি আপনি ধপুসকৈ খহি পড়িব এটা সময় অসমৰ ৰাজনৈতিক ক্ষেত্ৰখনলৈ মনত পেলাব সাহিত্য ক্ষেত্ৰখনলৈ মনত পেলাব সাংস্কৃতিক জগতখনলৈ মনত পেলাব যিবিলাক পক্ক ৰাস্তাৰে যাব বিচাৰিছে শিখৰ পাবলৈ চেষ্টা কৰিছে নাই পৰা এটা জেগাত গৈ লৈ গৈছে নোৱা কিয় জানে ভগৱানে তেওঁক ইমান সহায় নকৰে অসৎ পথেৰে গৈছে শিখৰ পাবলৈ হ'লে তেওঁ সৎ পথেৰে যাবই লাগে সেইকাৰণে সততা লাগিব আৰু সৎ পথেৰে যিবিলাক মানুহ আগুৱায় সেইবিলাকেই পৰৱৰ্তী সময়ত আন এটা হৰ অধিকাৰী হয় কি হয় সন্মান তেওঁ সন্মান পায় সৎ মানুহবিলাকৰ গাত মানুহবোৰত আপুনি দেখিবলৈ পায় সন্মান আৰু যিবিলাক মানুহ আপোনাৰ মোৰ দৃষ্টিত সন্মানীয় ব্যক্তি সেই সন্মানীয় ব্যক্তিবিলাক আমাৰ কাৰণে কি হয় এখন গাঁৱৰ কাৰণে এটা অঞ্চলৰ কাৰণে এখন ৰাজ্যৰ কাৰণে তেওঁ হৈ উঠে সম্পদ তেওঁ জাতীয় সম্পদ হয় কলেজখনত যদি কোনোবাই ষ্টেণ্ড কৰে তেওঁ কলেজখনৰ সম্পদ হৈ যায় ৰাতিটোৰ ভিতৰত গাঁওখনলৈ যদি তেওঁ এটা সুনাম কঢ়িয়াই আনে ৰাতিটোৰ ভিতৰতে তেওঁ গাঁওখনৰ সম্পদ হৈ যায় অঞ্চলটোৰ সম্পদ হৈ যায় আৰু যিবিলাক মানুহে নিজকে জাতীয় সম্পদলৈ ৰূপান্তৰিত কৰিব পাৰে সেইবিলাক মানুহে পৰৱৰ্তী সময়ত সফল হয় সফল হয় তাৰপিছত মহটো বেলেগ একো নাই মহটো কেইটামান শব্দ আপুনি লগত ল'ব পাৰিলেই হয় এক নম্বৰত মৰে ল'ব পৰা শব্দটোৱে হৈছে মা পৃথিৱীৰ আটাইতকৈ মধুৰতম শব্দটোৱে মা একো নাই তাৰ বাহিৰে যিবিলাক মানুহে নিজৰ মাকক ভাল পায় আপুনি চাব তেওঁলোকে লগত লগত নিজৰ মাতৃভাষাটোক ভাল পায় আৰু যিবিলাক মানুহে নিজৰ মাতৃভাষাটোক ভাল পায় তেওঁলোকে নিজৰ মাতৃভূমিক ভাল পায় আপুনি যিটো জেগাত জন্ম সেই জেগাটোক আপুনি ভাল পায় আপুনি যদি নগাঁৱত জন্ম হৈছে আপুনি নগাঁৱত ভাল পায় আপুনি যদি পানীগাঁৱত জন্ম হৈছে আপুনি পানীগাঁওখনৰ প্ৰতি আপোনাৰ অনবৰত এটা দুৰ্বলতা থাকে যদি আপুনি লখিমপুৰ টাউনত জন্ম হৈছে তেনেহ'লে এই টাউনখনৰ প্ৰতি আপোনাৰ এটা বেলেগ দুৰ্বলতা থাকে পৃথিৱীৰ য'তেই নাথাকক আমেৰিকাত থাকক লণ্ডনত থাকক গুৱাহাটীত থাকক আপোনাক এই লখিমপুৰ চহৰৰ সেই গলিটোৱেহে আপোনাক অনবৰত আমনি কৰে পানীগাঁৱৰ সেই ভিতৰুৱা গাঁওখনেহে আপোনাক আমনি কৰে আপোনাক নপাৰীৰ সেই ভিতৰুৱা অঞ্চলটোহে আপোনাক অনবৰতে আমনি কৰি খেদি দিয়ে সেইটোৱেই হৈছে মাতৃভূমিৰ প্ৰতি থকা আপোনাৰ ভালপোৱা প্ৰেম কিয় আপুনি মাক ভাল পায় সেইকাৰণে আপুনি মাতৃভূমিক ভাল পায় আৰু যিবিলাক মানুহে মাকক ভাল পায় মাতৃভূমিক ভাল পায় মাতৃভাষাক ভাল পায় সেইবিলাক মানুহে মানুহ হয় সঁচা অৰ্থত মানুহ হয় হাত ভৰি চকু কাণ নাক থাকিলেই নহ'ব পূৰ্ণাংগ মানুহ হয় এই পূৰ্ণাংগ মানুহ বুলি আমাৰ সমাজখন কি হয় সমাজ হৈ থাকে এই পূৰ্ণাংগ মানুহেই সমাজখনক সমাজ কৰি থাকে সেইকাৰণে মই আপোনালোকক কওঁ আমি বেলেগ একো ল'ব নোৱাৰিলেও এই অসম শব্দটোৱে যদি আমি ল'ব পাৰোঁ ল'ব জানো তেতিয়াহ'লে আমাৰ সমাজখনৰ ভাল হয় দেশখনৰ ভাল হয় জাতিটোৰ ভাল হয় মই বহুত দেৰি কথা ক'লোঁ মই বিদায় লওঁ এতিয়া আপোনালোকৰ মাজৰ পৰা আমাৰ ঘৰৰ সকলো মানুহ গ্ৰেজুৱেট কেৱল মাক বাদ দি এল পি স্কুল পাছ কৰা সেই মানুহজনে মোক জীৱনত যিটো শিক্ষা দিছে মই আপোনালোকক যে কিছু সময় পূৰ্বে কৈছিলোঁ মোৰ বিশ্ববিদ্যালয়ৰ অধ্যাপকো সেই শিক্ষা দিব পৰা নাই বুলি মই এনেই কোৱা নাছিলোঁ মোৰ ব্যক্তিগত কথা এটা কৈ মই শেষ কৰিব বিচাৰিছোঁ যিদিনাখন মোৰ জ্ঞান আৰু বুদ্ধি উদয় হৈছিল মই সেই মাকে সুধিছিলোঁ যে মা মই এদিন অসমৰ এজন বিখ্যাত মানুহ হ'ব বিচাৰোঁ মই পাৰিমনে জীৱনত কোনোদিন তেনেকুৱা প্ৰশ্নৰ মুখামুখি নোহোৱা সেই সহজ সৰল মানুহজনীয়ে মোৰলৈ খুব আচৰিত হৈ সেইদিনাখন চাইছে বহুদিন থৰ হৈ চাই আছে মই মাক কৈছিলোঁ যে তুমি কিয় এনেকৈ চাইছা মই দেখিছোঁ মাৰ চকুৰো পানী ওলাইছে তেতিয়া তই কেতিয়াও নুসুধা প্ৰশ্ন এটা যে সুধিলি কিয় সুধিলি মই কৈছিলোঁ মই তোমাক সুধিছোঁ এইকাৰণে যে মোৰ আজি মনলৈ তেনেকুৱা এটা ভাৱ আহিছে যে মই এদিন অসমৰ এজন বিখ্যাত মানুহ হ'ব বিচাৰোঁ চোৰ ডকাইত লম্বপথ হৈ পেলাই নহয় এজন ভাল মানুহ হৈ মই অসমৰ এজন বিখ্যাত মানুহ হ'ব বিচাৰোঁ আপোনালোকে বিশ্বাস
সহজ সরল মানুষজনী জীবনত কেতিয়াও হয়তো প্রত্যেকৰ পৰা তেনেকুৱা প্ৰশ্নৰ মুখামুখি নহয় সেইদিনাখন হতচকিত হৈ পৰিছিল আৰু মোক জোৰটো সাৱটি ধৰিছিল ধৰি এটাই বাক্য কৈছিল তই পাৰিবি অ তই পাৰিবি মই আপোনালোকক কওঁ যে সেই যে মোক মায়ে কৈছিল তই পাৰিবি অ তই পাৰিবি সেই দিন ধৰি মই আজিলৈকে মাৰ এটা সপোন পূৰ কৰিবলৈ লাগি আছো মই মাক কৈছিলোঁ যে তুমি যে ইমান সময় ল'লা এই উত্তৰটো দিবলৈ তই পাৰিবি অ তই পাৰিবি বুলি ক'বলৈ কিয় ইমান সময় ল'লা তেতিয়া মোৰ মায়ে আৰু বেছিকৈ ফেকুৰি ফেকুৰি কান্দিছিল আৰু কান্দি এনেকৈ হাতখন আগুৱাই দিছিল আমাৰ তেতিয়া ঘৰৰ অৱস্থা পাতি ইমান ভাল নাছিল কেঁচা ঘৰ আছিল আপোনালোকে জানে গাঁৱৰ মানুহবিলাকৰ কেঁচা ঘৰবিলাকত সাধাৰণতে কি থাকে ভগৱানৰ ফটো থাকে কৃষ্ণ সৰস্বতী লক্ষ্মী এনেকুৱাৰ ফটো থাকে আৰু অতি বেছি কোনোবা মহৎ লোকৰ ফটো থাকে আমাৰ ঘৰখনৰ দুখন বেৰত দুফালে এফালে ভগৱান শিৱ এনেকৈ শ্ৰীকৃষ্ণৰ ফটো আছিল আৰু আনফালে দুখন বিশেষ ফটো আছিল মায়ে সেই দুখন ফটোৰ প্ৰতি এনেকৈ ওলোমাই থৈছে ধৰক সেই দুখন ফটোলৈ আঙুলিটো দুৱাই খুব কঁপিছে আৰু কান্দিছে মই কৈছোঁ তুমি কি ক'ব বিচাৰিছা কোৱা তেতিয়া কৈছিল যে এই যে দেখিছ ফটো দুখন তই পেটত থাকোঁতেনে মই তাঁত বৈ পেলাই বনাইছিলোঁ অৰ্থাৎ সেই ফটো দুখন কিনিবলৈও হয়তো তেতিয়া আমাৰ মাৰ শক্তি আৰু সামৰ্থ্য নাছিল ইমানেই চাগে দৰিদ্ৰ আছিল তাঁতশালত বৈ সেই ফটো দুখন তেওঁ বন্ধাইছিল যেতিয়া মই পেটত আছিলোঁ আৰু যেতিয়া তেওঁ লাহে লাহে সেই দহ মাহ দহ দিন হয়তো পেটত মোক লৈছিল তিনিমাহমানত তেওঁ সেই তাঁতশালত বৈছিল আৰু ফটো দুখন বন্ধাই ভাবে যে মোৰ আহিবলগীয়া সন্তানটো যদি এনেকুৱা বিখ্যাত মানুহ হ'লহেঁতেন মই আপোনালোকক কওঁ সেই বিখ্যাত যিদুজন মানুহৰ ফটো তাঁতশালত তেওঁ বন্ধা বৈছিল বৈ বেৰত ওলোমাই লৈ সপোন দেখিছিল তেওঁ আহিবলগীয়া সন্তানটো এনেকুৱা যদি বিখ্যাত মানুহ হ'লহেঁতেন বুলি মই জানো মই এশবাৰ এশ কোটিবাৰ জন্মগ্ৰহণ কৰিলোঁ মই সেই মানুহ দুজনৰ সমান হ'ব নোৱাৰোঁ মই জানো কিন্তু মই আপোনালোকক কওঁ যে মই সেই মানুহ দুজনৰ সমান হ'ব নোৱাৰিব পাৰোঁ কিন্তু মই সেই মানুহ দুজনৰ নিচিনা হ'বলৈ মই চেষ্টা কৰিব পাৰোঁ চেষ্টা কৰাটো কেতিয়াও পাপ নহয় মানুহ দুজন আছিল এজন মহামানৱ মহাত্মা গান্ধী আৰু আনজন আছিল জৱাহৰলাল নেহৰু আপোনালোকে বিশ্বাস কৰক আজিও মোৰ লগত সেই ফটো দুখন এতিয়াও আছে জহি খহি গৈছে ফটোৰ ফে কিন্তু মই এতিয়াও মোৰ লগত ৰাখিছোঁ মোৰ আলমাৰীৰ ভিতৰত এতিয়াও মই সেই দুয়োখন ফটো ৰাখি থৈছোঁ আৰু আপোনালোক যিবিলাক মানুহ ইয়াত আছে মই আপোনালোকক সঁচা কথা কওঁ যে গোবিন্দ বৰদলৈৰ লগত যে মই কিয় জড়িত হৈছোঁ মই মোৰ মাক এতিয়াও মা মোৰ জীয়াই আছে মৰা নাই কিন্তু মোৰ ঘৰলৈ যিমানবিলাক মানুহ যায় মোক গৈয়ে মোৰ ঘৰৰ ভিতৰত যেতিয়া কোনোবা সোমায় সোমোৱাৰ পিছত মোক বহুতেই প্ৰশ্ন কৰে নিতুমণি তোমাৰ মা ঢুকালে ন বা শইকীয়া আপোনাৰ মা ঢুকাইছে মই কওঁ নাই ঢুকোৱা মই জানো তেওঁলোকে সেই প্ৰশ্নটো মোক কিয় কৰে জানে মই যিখিনি জেগাত ৰাতিপুৱা গা ধুই মই ধূপ আৰু বন্তি জ্বলাওঁ য'ত মোৰ ভগৱানৰ থাপনাখন আছে তাত মোৰ মাৰ ফটোখন আছে মালাডাল পিন্ধোৱা আছে মানুহে ভাবে যে মাক ঢুকাইছে সেইকাৰণে হয়তো মালাডাল দি থৈছে আজিও মোৰ লগত মা আহিছে মই মাক লৈ আহিছোঁ দাদাই আহি লৈ গৈছে গোবিন বৰদলৈ ঘৰৰ পৰা মই ফ্লাইটত মোৰ লগতেই তিনিমাহ ৰাখি লৈ আহিছোঁ মায়েও মোক একে জেগাতেই ধূপ জ্বলায় কিন্তু যেতিয়া তাত বন্তি গছি জ্বলায় মায়ে নিজৰ ফটোখন তাৰ পৰা আঁতৰ কৰি থয় ভগৱানৰ ফটোখনতহে মায়ে ধূপডাল জ্বলায় তাৰ পৰা নিজৰ ফটোখন আঁতৰাই থয় কিন্তু যিবিলাক মানুহ নতুনকৈ মোৰ ঘৰলৈ যায় তেওঁলোকে আকৌ সেই ফটোখন তাতেই দেখায় দেখি মোক সেই প্ৰশ্নটো কৰে
যে তোমার মা ঢুকাইছে মই আপোনালোকক কম যে যদি সেই সহজ সরল মানুষজনে তাঁতশালত বই এটা সপোন রচিব পারে যে মোৰ আহিবলগীয়া সন্তানটো এনেকুৱা যদি বিখ্যাত মানুষ হলহেঁতেন তেওঁ মগজুৱে সেইখিনিয়ে ঢুকি পাইছিল যে বিখ্যাত মানুষ মানে মহাত্মা গান্ধী জৱাহৰলাল নেহেৰু এনেকুৱা মানুহ গতিকে মই আপোনালোকক কওঁ পৃথিৱীত মই আন কিবা কৰিব পাৰোঁ নে নোৱাৰোঁ মই নেজানো মই লক্ষীমপুৰত জন্মগ্ৰহণ কৰা মই এইখন চিভিল হস্পিটেলত জন্মগ্ৰহণ কৰা মানুহ হিচাপে মই লক্ষীমপুৰৰ মানুহৰ আগত এটা কথা মই ভীষ্মৰ দৰে প্ৰতিজ্ঞা কৰি ক'ব পাৰোঁ যে মোক যিদিনাখনলৈকে বগা কাপোৰে নেথাকিব মই আপোনালোকক কওঁ সেইদিনাখনলৈকে মই মাৰ সেই সপোনটো পূৰ কৰিবৰ কাৰণে দৌৰি থাকিম দৌৰি থাকিম দৌৰি থাকিম কেতিয়াও মই হাৰ নেমাৰোঁ মই জানো মই কেতিয়াও মহাত্মা গান্ধী হ'ব নোৱাৰোঁ মই জৱাহৰলাল নেহেৰু হ'ব নোৱাৰোঁ কিন্তু হ'বলৈ মই চেষ্টা কৰিব পাৰোঁ মই কি চেষ্টা কৰিছোঁ জানে সেইদিনাখনে মই ভীষ্মৰ দৰে প্ৰতিজ্ঞা কৰিছিলোঁ যে লখিমপুৰৰ কোন কোন মানুহক গোটেই অসমে চিনি পায় মই যিহেতু এজন বিখ্যাত মানুহ হ'ব বিচাৰিছিলোঁ মই সেইদিনাখনেই এখন তালিকা তৈয়াৰ কৰিছিলোঁ দহজনীয়া তালিকাত এক দুই তিনি স্থানত যিজন যিকেইজন ব্যক্তিক মই স্থান দিছিলোঁ এক মহাপুৰুষ মাধৱদেৱক স্থান দিছিলোঁ লেটেকু পুখুৰীত জন্ম গোটেই অসমে মানুহে চিনি পায় দুই পদ্মনাথ গোহাঁই বৰুৱা অসম সাহিত্য সভাৰ প্ৰথমগৰাকী সভাপতি মই পুৰণ চিন দিছিলোঁ মাধৱদেৱৰ কাষত পদ্মনাথ গোহাঁই বৰুৱাৰ কাষত মই কাষেই চাপিব নোৱাৰোঁ মই জানো তিনি তৃতীয় স্থানত মই যিজনৰ নামটো লিখিছিলোঁ তেওঁ এতিয়াও জীৱিত মই তেখেতৰ কাষত ৰাইট চিন দিছিলোঁ মই ভাবিছিলোঁ যে মই এখেতৰ দৰে হ'ব পাৰিব পাৰোঁ কোন জানে বেলেগ কাণ কোনো নহয় সেইজন হৈছে হোমেন বৰগোহাঁই ছাৰ ঢকুৱাখানাৰ মানুহ আৰু মই এতিয়াও কওঁ আপোনাক যে মই হোমেন বৰগোহাঁই ছাৰ হ'বগৈ নোৱাৰোঁ মই সেইটোও জানো সাহিত্যিক হোমেন বৰগোহাঁই হ'বলৈ মোক এশবাৰ জনম গ্ৰহণ কৰিব লাগিব কিন্তু মই আপোনালোকক কওঁ যে মই সাহিত্যিক হোমেন বৰগোহাঁই হ'ব নোৱাৰিব পাৰোঁ কিন্তু মই সাংবাদিক হোমেন বৰগোহাঁইজন হ'বগৈ পাৰিব পাৰোঁ তাত চেষ্টা কৰাটো কোনো অন্যায় হ'ব নোৱাৰে সেইটো পাপ নহয় আৰু সেই চেষ্টাটোৱেই মই আজিলৈকে এই মুহূৰ্তলৈকে কৰি আছোঁ সন্মানীয় সভাপতি মহোদয় আৰম্ভণিতেই মোৰ ক্ষেত্ৰত যিকেইটা বক্তব্য কৈছিল যদি মোৰ গাত আপোনালোকে তেনেকুৱা কিবা গুণ বিচাৰি পাইছে তেনেহ'লে অকল সেই সপোনটোৰ কাৰণে পাইছে মই সেই সপোনটোৰ পিছত দৌৰি আছোঁ মাৰ সপোনটো মই পূৰ কৰিব পাৰিলেই সেইটোৱেই মোৰ ধন্য হ'ব মই বিচাৰিম মোৰ যিদিনাখন মৃত্যু হ'ব সেইদিনাখন অকল মোৰ ছোৱালীজনীয়ে হিয়া ঢাকৰি নাকান্দক মোৰ মানুহজনীয়ে পাগলী হৈ অকল আউলি বাউলি হৈ নাকান্দক অন্তত মোৰ মৃত্যুৰ দিনা মই বিচাৰিম অসমৰ অন্তত দহ ঘৰ মানুহে ভাবক যে এজন ভাল মানুহৰ মৃত্যু হ'ল কোনোবাই অন্তত মোৰ মৃত্যুৰ দিনা এগচি বন্তি দুডাল ধূপ কাঠি জ্বলাই কওক যে তেখেতৰ আত্মাই চিৰশান্তি পাওক এজন ভাল মানুহৰ মৃত্যু হ'ল মই সেইটোৱেই বিচাৰিম তেতিয়াই মই ভাবিম যদি মোৰ তেনেকৈ মৃত্যু হয় তেতিয়াহ'লে মোৰ মাৰ সপোনটো পূৰ হ'ব সেইকাৰণে মই এই গোবিন্দ বৰদলৈ নামৰ মানুহজনৰ যি মা নামৰ অনুষ্ঠান এই অনুষ্ঠানটোৰ মই অংশগ্ৰহণকাৰী হৈছোঁ সেই শোভাযাত্ৰাত মই যোগ দিছোঁ আপোনালোককো মই সেইটোৱেই ক'ম যে যেনেকৈ যিয়ে পাৰে যদি আপোনালোকৰ এতিয়াও পৃথিৱীত মাবিলাক জীয়াই আছে তেওঁলোকক কেতিয়াও দুখ দিবলৈ চেষ্টা নকৰিব তেওঁলোক পৃথিৱীৰ আটাইতকৈ পবিত্ৰ বস্তু মই নিজে অনুভৱ কৰোঁ যিমানেই আপোনাক তেওঁ দুখ নিদিয়ক কিয় কষ্ট নিদিয়ক কিয় আপুনি চাব আপোনাৰ দুখত দুখী হোৱা মানুহগৰাকী হৈছে তেখেত মোৰ দেউতাও কোনো কোনে কম নহয় কিন্তু মই দেউতাকবিলাকতকৈ মাকক কিয় গুৰুত্ব দিওঁ জানে আমাৰ সমাজখনত আপুনি চাব যেতিয়া স্বামীৰ মৃত্যু হয় তেওঁ বৈধব্য জীৱন কটায় উৰেটো জীৱন তেওঁ বগা কাপোৰ পিন্ধি বগা সাজ পিন্ধি নিজৰ ল'ৰা ছোৱালীকেইটাক মানুহ কৰে কিন্তু মই এইখন সমাজত এনেকুৱা বহুত অজস্ৰ পুৰুষ দেখিছোঁ যাৰ পত্নী ঢুকোৱাৰ পিছত তেওঁ আন এগৰাকীক বিয়া কৰায় সন্তান তেওঁ ডাঙৰ দীঘল কৰে অৰ্থাৎ তেওঁ বেলেগৰ সহায় নোহোৱাকৈ তেওঁ ল'ৰা ছোৱালীকেইটা ডাঙৰ কৰিবলৈ শক্তি আৰু সামৰ্থ্য আহৰণ কৰিব নোৱাৰে তেওঁ ক'ৰবাত দুৰ্বল কিন্তু মাকবিলাক ইমানেই সবল খুব কাচিতহে কোনোবাই মহিলাই দ্বিতীয়বাৰৰ কাৰণে বিয়াত বহে তেওঁ কিন্তু নিজৰ সন্তানৰ কাৰণে নিজক শেষ কৰি দিয়ে বিলীন কৰি দিয়ে তেজক হাড় পানী কৰে হাড়ক মাটি কৰে কেৱল মাকবিলাকে দেউতাকবিলাকতকৈ মাকবিলাকৰ সেইকাৰণে অৱদানটো কিছু পৃথক কিছু সুকীয়া কিছু অনন্য সেইকাৰণে মাৰ কাৰণে এই অনুষ্ঠানটো মই শেষত আপোনালোকক অনুৰোধ কৰিম গোবিন্দ বৰদলৈ যিটো মহৎ কাম কৰিছে সেই কামটো এটা লখিমপুৰত সীমাবদ্ধ হৈ থকা নাই
এতিয়া লক্ষীমপুৰৰ পৰা ধেমাজি পাইছেগৈ, ধেমাজিৰ পৰা শোণিতপুৰ পাইছেগৈ, শোণিতপুৰৰ পৰা গুৱাহাটী পাইছেগৈ। এটা নতুন আন্দোলন হৈছে, নতুন বিপ্লৱ হৈছে। আপোনালোকেও তাৰ অংশীদাৰ হওক, সেই আন্দোলনটোক সহযোগিতা কৰক। গোবিন্দ বৰদলৈ আৰম্ভ কৰিছে, আমাৰ কাৰণে গৌৰৱৰ কথা। লক্ষীমপুৰৰ পৰা এটা নতুন যাত্ৰাৰ আৰম্ভণি হৈছে, কিমান সুন্দৰ কথা। এই যাত্ৰাৰ যদি আমি গোটেই অসমলৈ বিয়পাই দিব পাৰোঁ, তেনেহ'লে চাব অন্তত আমাৰ ঘৰবিলাকত যিবিলাক অশান্তি বিয়পিছে, আমাৰ সমাজখনত যিধৰণে ক'ৰবাত ঘূণে ধৰিছে, সেই ঘূণে ধৰা অৱস্থাৰ পৰা আমি অলপ হ'লেও পৰিত্ৰাণ পাব পাৰিম। কোনো উচ্চ শিক্ষিত সন্তানে নিজৰ মাকক অন্তত যেতিয়া বৃদ্ধাশ্ৰমত নাৰাখিব, নিজৰ দেউতাকক অন্তত বৃদ্ধাশ্ৰমত ৰখাৰ চিন্তা নকৰিব, নিজে সুখ আৰু স্বাচ্ছন্দ্যত কটাই যিবিলাক সুসন্তানে এতিয়া মাক আৰু দেউতাকক আপদ বুলি ভাবে, সম্পদ বুলি গণ্য কৰি পূজা কৰাতকৈ বৃদ্ধাশ্ৰমত বিপদ বুলি ভাবি তেওঁলোকে ৰাখি নিৰাপদ দূৰত্বত অৱস্থান কৰে, সেই প্ৰৱণতাটো অন্তত হ্ৰাস পাব এই অনুষ্ঠানটোৰ পৰা। মাকক আমি পূজা কৰিবলৈ শিকিম, মাকক আমি ভাল পাবলৈ শিকিম এই অনুষ্ঠানৰ পৰা। শেষত গোবিন্দ বৰদলৈৰ কাৰণে আপোনালোকে এটা হাত চাপৰি মাৰক। তেওঁ যি যাত্ৰা কৰিছে, এই যাত্ৰা তেওঁ সুখৰ হওক আৰু তেওঁ আগুৱাই যাওক। ভগৱানে তেওঁক আশীৰ্বাদ দিয়ক, তেওঁ স্বৰ্গগামী মাতৃ দূৰৰ পৰাই তেওঁক শুভেচ্ছা জনাওক, যে যি আন্দোলন কৰিছে সেই আন্দোলন গোটেই ৰাজ্যৰ চুকে কোণে বিয়পি পৰক। সেই আশাৰেই মই মোৰ বক্তব্য সামৰণি মাৰিছোঁ।